নমস্কাৰ সকলোকে আমাৰ ই ডি এক্সেনশ্যনলৈ স্বাগতম জনাইছোঁ এইবাৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ পৰীক্ষাত অসম চৰকাৰ দ্বাৰা প্ৰকাশিতৰ যি চিলেবাছ প্ৰকাশ পালে সেই চিলেবাছত প্ৰায় গণিতৰ সমানে সমানে লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটিৰ ওপৰত প্ৰাধান্য দিছে যেনেকৈ আমি অন্য বিষয়বোৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছোঁ এইবাৰ ঠিক আমি লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটিৰ বিষয়টো আমি প্ৰস্তুতি চলাব লাগিব কিয় যিহেতু ৰিজনিং আৰু লজিকেল মেণ্টেল এবিলিটিত আমাৰ বিশ নম্বৰ এটা সন্নিৱিষ্ট হৈ আছে চিলেবাছত যাৰ বাবে আমি লজিকেল বা মেণ্টেল এবিলিটি বা ৰিজনিং বিষয়টো আমি গুৰুত্ব সহকাৰে চাব লাগিব ৰিজনিং আৰু মেণ্টেল এবিলিটিৰ কেইবাটাও আমাৰ পাৰ্টছ আছে কেইবাটাও ভাগ আছে সেই ভাগখনৰ ভিতৰতে আজি আপোনালোকৰ মাজলৈ এটা ভাগ আনিব বিচাৰিছোঁ যিটো হৈছে ৱৰ্ড এনালজি আমি অসমীয়া যদি কওঁ শব্দ সাদৃশ্যতা তাই এই আপোনালোকৰ মাজলৈ এই ৱৰ্ড এনালজীৰ শব্দ সাদৃশ্যতা পাঁচটা প্ৰশ্ন বিশ্লেষণ কৰিব বিচাৰিছোঁ আমি প্ৰথম প্ৰশ্নলৈ যাবলৈ বিচাৰিছোঁ ইয়াতে প্ৰথম প্ৰশ্নটো আমি চাম তলত দিয়াবোৰৰ মাজত একে সম্বন্ধ বিচাৰি শুদ্ধ বিকল্পটো বাছনি কৰা এয়া আছে লোৰূপ সোণ অভিভাৱক পিতৃ মাতৃ বি আটা মাকৈ ধান জাতীয় শস্য চি গছডাল হ'ল আৰু ডি হৰিণ সিংহ ভালুক ইয়াৰে যদি আমি চাওঁ লুৰূপ সোণৰ যিটো শুদ্ধ বিকল্প হ'ব সেই শুদ্ধ বিকল্প হৈছে আমাৰ অপশ্যন ডি হৰিণ সিংহ ভালুক কিয় হ'ল আমি যদি চাওঁ লো ৰূপ খোণ ধাতু কিন্তু ধাতু হ'লে সেইকাৰণে বেলেগ বেলেগ ধাতু ঠিক তেনেকৈ হৰিণ সিংহ ভালুক সিহঁতেও বনৰীয়া প্ৰাণী কিন্তু বেলেগ বেলেগ প্ৰাণী সেইকাৰণে আমি দি অপশ্যনটো শুদ্ধ কিন্তু আমি যদি চাবলৈ যাওঁ এটো কিয় নহয় এ দি আছে অভিভাৱক পিতৃ মাতৃ অভিভাৱক আৰু পিতৃ মাতৃ দুটা বেলেগ পৃথক শব্দ কাৰণ পিতৃ মাতৃ অভিভাৱকৰ ভিতৰতে সোমাই আছে যদি আমি পিতৃ মাতৃৰ লগত যদি ইয়াতে এড কৰা হ'ল থাকিলে হয় যদি সন্তান বুলি তেতিয়াহ'লে আমি এই অপশ্যনটো ধৰিব পাৰিলোঁ হয় কিন্তু ইয়াত সন্তান দিয়া নাই যিহেতু অভিভাৱক দিয়া আছে যাৰ বাবে আমি এই অপশ্যনটো শুদ্ধ ধৰিব নোৱাৰোঁ বি অপশ্যনটো আমি চাম বি অপশ্যনটো আছে আটা মাকৈ ধান জাতীয় শস্য তো ধান জাতীয় আটা মাকৈ ধান জাতীয় শস্যৰ ভিতৰতে পৰে কিন্তু আটা মাকৈৰ লগত যদি ইয়াতে যদি ঘেমু যদি জোখ দিয়া হ'লে হয় তেতিয়া আমি ক'ব পাৰিলোঁহে যে সেই অপশ্যনটো বি অপশ্যনটো শুদ্ধ কাৰণ চৰিত্ৰতে আটা মাকৈটো পৰে সেইকাৰণে আমি এই অপশ্যনটো শুদ্ধ বুলি ল'ব নোৱাৰোঁ চি অপশ্যনটো চাম গছডাল ফল কাৰণ গছডাল ফল এইকাৰণে শুদ্ধ আমি নকওঁ যদি চি অপশ্যনতো ঠিক তেনেকৈ যদি গছৰ আম কঁঠাল বা এইটো নাৰিকল তেনেকৈ থাকিলে হয় তেতিয়াহ'লে আমি সেই অপশ্যনটো ল'ব পাৰিলো যদি ফলে থাকিলে হয় তিনিবিধ ফল বা কল কমলা আপেল যদি তেনেকৈ থাকিলে আমি সেই অপশ্যনটো শুদ্ধ ইয়াৰ পিছত আমি দুই নম্বৰ প্ৰশ্নটো চাওঁ অৰ্থপ্ৰিটিছৰ সম্বন্ধ হাৰৰ লগত জড়িত একেদৰে ক্ৰিয়্পদৃচৰ সম্বন্ধৰ হ'ল এ চাওঁ বিয়া আছে নখ অপশ্যন বি চুলি অপশ্যন চি ভৰি আৰু অপশ্যন বিয়া আছে হাত অৰ্থপ্ৰদিচৰ সম্বন্ধ যেনেকৈ বিভিন্ন হাৰৰ লগত জড়িত আৰু হাৰৰ যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক মানে চিকিৎসা কৰা হয় ঠিক তেনেকৈ চিৰৰ প্ৰদেশৰ সম্বন্ধ হ'ল ভৰিৰ লগত ভৰিৰ যিকোনো সমস্যাৰ তাক চিকিৎসা কৰা হয় সেইকাৰণে আমি যদি চাওঁ চি অপশ্যনটো তিনি নম্বৰ প্ৰশ্নটো চাওঁ আমি পাৰ্লিয়ামেণ্টৰ সম্পৰ্ক গ্ৰেট ব্ৰিটেইনৰ লগত ঠিক একেদৰে কংগ্ৰেছৰ সম্পৰ্কৰ হ'ল বা সম্পৰ্কিত হ'ল এ অপশ্যন দিয়া আছে জাপান বি দিয়া আছে ভাৰত চি দি আছে ইউ এছ এ ডি দি আছে চীন গ্ৰেট ব্ৰিটেইনৰ যিখন সংসদ আছে সেই সংসদখনক পাৰ্লিয়ামেণ্ট বুলি কোৱা হয় কি বুলি কোৱা হয় পাৰ্লিয়ামেণ্ট বুলি কোৱা হয় ঠিক একেদৰে যদি আমি চাওঁ যিখন ইউ এছ এ যিখন সংসদ আছে সেই ইউ এছ এ সংসদখনক আমি কি বুলি জানো কংগ্ৰেছ বুলি জানো সেইকাৰণে কংগ্ৰেছৰ সম্পৰ্ক হৈছে আমাৰ ইউ এছ এ যাৰ বাবে অপশ্যন চিটো শুদ্ধ বিকল্প চাৰি নম্বৰ প্ৰশ্নটো চাওঁ আমি চাৰি নম্বৰ কি আছে তলত দিয়া জুতিসমূহৰ পৰা অমিলটো বাছনি কৰাই ইয়াত যিটো অমিল আছে আমাক সেই অমিলটো বাছনি কৰিব লাগে আমি অপশ্যন চাওঁ অপশ্যন এ দি আছে কেনবেৰা অষ্ট্ৰেলিয়া বি দি আছে নতুন দিল্লী ভাৰত চিত দি আছে দিছপুৰ অসম বিত দিয়া আছে ৱাশ্বিংটন ডি চি আমেৰিকা যুক্তৰাষ্ট্ৰ আপোনালোকৰ মতে কোনটো শুদ্ধ হ'ব পাৰে আমি যদি চাওঁ অপশ্যন চাৰিটাৰ ভিতৰত ইয়াৰ ভিতৰত শুদ্ধ বিকল্পটো অপশ্যন চি কিয় হ'ল অপশ্যন চি আমি যদি চাওঁ এই অপশ্যনটো কেনবেৰা অষ্ট্ৰেলিয়া মানে অষ্ট্ৰেলিয়াৰ ৰাজধানী হ'ল কেনবেৰা আৰু ভাৰতৰ ৰাজধানী হ'ল নতুন দিল্লী ঠিক তেনেকৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী হ'ল ৱাশ্বিংটন ডি চি কিন্তু যদিও অসমৰ ৰাজধানী দিছপুৰ হয় কিন্তু অসমখন কি হয় এখন ৰাজ্য এখন ৰাজ্য বা প্ৰদেশ হয় প্ৰদেশ হয় বাকীবোৰ চাওঁ আমি প্ৰত্যেকবোৰ দেশৰ ৰাজধানী হয় কিন্তু অসমখন কি হয় ৰাজ্য বা প্ৰদেশ সেইকাৰণে আমাৰ অপশ্যন চিটো শুদ্ধ উত্তৰ ৱৰ্ড এনলজিৰ ওপৰত এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আহিব যাৰ বাবে আমি এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ পৰীক্ষাত চাব লাগিছে প্ৰথম প্ৰশ্নটো আমি চাওঁ তলত দিয়া বিকল্পসমূহৰ কোনটো শুদ্ধ নহয় বুলি কৈছে আমাক কোনটো শুদ্ধ নহয় বুলি কৈছে আমি যদি এনে অপশ্যন চাওঁ গোলাপ ফুল বি নম্বৰ দি আছে গাজৰ পাচলি চি দি আছে আঙুৰ ফল দি দিয়া আছে বাঁহ গছ ইয়াতে আমাক শুদ্ধ নহয় বুলি কৈছে ইয়াৰে চাৰিটা অপশ্যনৰ ভিতৰত ডি অপশ্যনটো আমাৰ শুদ্ধ নহয় কিয় ডি অপশ্যনটো শুদ্ধ নহয় কাৰণ বাঁহ হৈছে এবিধ তৃৰ্ণ গছ নহয় সেইকাৰণে আমাৰ অপশ্যন ডিটো শুদ্ধ নহয় যদি আমি এইটো চাওঁ এই গোলাপ ফুল অঁ গোলাপ ফুল হয় ইটো চাওঁ গাজৰ পাচলি অঁ গাজৰ পাচলিৰ ভিতৰত পৰে যদি আমি চিটো চাওঁ আঙুৰ ফল আঙুৰ এবিধ ফল হয় যাৰ বাবে এইকেইটা বিকল্প শুদ্ধ কিন্তু অপশ্যন আমাক শুদ্ধ নহয় বুলি কৈছে ডি অপশ্যনটো শুদ্ধ নহয় কাৰণ বা আমাৰ তৃণজাতীয় উদ্ভিদ এই গছৰ শাৰীত নপৰে আজি ৱৰ্ড এনালজিৰ পাঁচটা প্ৰশ্ন আমি আলোচনা কৰিলোঁ কমেণ্ট চেকশ্যনত জনাব ভিডিঅ'টো কেনেকুৱা পালে যদি ভাল পাইছে আপোনালোকে অৱগত কৰিব নেক্সট ভিডিঅ'ত আমি ৰিজেনিঙৰ ওপৰত পুনৰ এনেধৰণৰ প্ৰশ্নসমূহ আমি লৈ আনিব চেষ্টা কৰিম ধন্যবাদ